Asida ka ba? Lada ya? Kum gya? Natay mun gya. Ay nga kita bu kay disorder. Ara kasi ma sa kier si dun katang. Ang Ori la. Riya. Bazaro pura laikha ekdom bosoror prothom laikha mane aji kham laikha ko logot. Aru logot ase ya. Zari patol logot ya laikhak sob mane ready kori duisu bole murgi tu already hoi ase. Hello guys, apnaloke sa ase mor YouTube channel Dilot Mosari Vlogs. Aji bohut dinor murot video eta loi aisu ghorote asu jetu aru apnalokok aji video bele eko nai bishes ami aji apnalokok bohut dinor murot video disu jate mane ghorot sope ase aru aji sunday mane porikha soli ase interneto sob bondho kori dise sorkare. Aru aji ami ghorote asu jetu bohut din video dibo karon asilu aru ya dekha paise apnaloke bandhi rakhisu murgi tu ya aji kham ami etu murgi aru murgi keneke bonao sob dekhuam apnalokok specially amar ghorot keneke murgi bonai hebilako dekhuam finally murgi tu pura ready hoi gol eta cutting kori khali bonabo lage ya guys khamukh ladai khamukh tu kini anisilu ya fry panot ekebare গরম কৰি লৈছো গটাই জিমান জি মানে বিজল বিজল বস্তু আছিল খামুখৰ গটাই শেষ হৈ গল যে ইয়াক তেলত ভাজি কৰি আছে বনাম আপোনালোকে চাইকেও হেকলকে সবজি আপোনালোকক দেখুৱাম কিমান টেস্টি হয় জনাম আপোনালোকক কেৰাহী গৰম হৈ গল ইতিয়া আদা নহৰু এনি ভাজি লম পিয়াজ এনি ভাজি লয় আৰু তেনেবা পটল ফ্রাই হৈ আছে ইয়া লাইখা আৰু জাৰি পাতৰ লগত ইয়া জুল বনোৱা যাব আমার মাংসর ঝোল চিকেন লোকাল চিকেন ইয়াতে এটি আদা নহরু মশলাখিনি দিব বাকি আছে আর গাইস এইখানে রাতির কারণে রাখি দিছো আর অলরেডি কেকরা তিনি পিস পালু তিনি পিস তুলো এই যে চাটনি বনাম আর এইখানে রাখি দিছো রাতির কারণে ইয়া খামুখ এইখানে হৈ গল মানে বেশি আনা নাছিল কমকে আনিছিল ইয়াত ইয়াতে পিঁয়াজ দিয়া হল আদা নহরু মানে বটি কেনে আর ফাইনালি এই হয়ে গেল এটা পুরো সেন্ট ওলাইছে মশলার আর ইয়া স্কচ কিসকচ আমার ইয়াতে কিসকচ স্কচ বলে পাওয়া যায় এটি দিল্লি এটা অল্প পানি দিয়ে ঢাকি থাকি দিন আর লাস্টের ধনিয়া ধনিয়া কিনা কিনা অল্প দিয়ে দিন বঢ়িয়া আর জারি পাত পুরা রেডি হয়ে আছে জারি পাত পুরা কাটি দিলে হয়ে গেল তাহলে লাই শাক তো ভাজি কেনে থই দিছো এক্সট্রাকে একটু দিয়ে দিম হলে মানে এটা জাস্ট অকল এইখানে দিব বাকি আছে মশলাখিনি হয়ে গেল লাই শাক আর জারি পাতটু দিব বাকি আছে আর এইখানে রাখি দিছো রাতির কারণে এখানে কমি যাব বলে বলার কারণে আরো এক্সট্রাকে বানাই দিছি ইয়াতে আলু সালু দিয়া যাব ইয়াতে মানে আলু সালু দিয়া না যায় আর এয়া হই গল ইয়াতে কুকারত দি দিছো আমুকটু কুকারত দি দিছো আর মারিয়ামে হাই হাই কই আছে বাহিরে পড়া আর ইয়া মানে কাটা মুড়া খিনিও ভাজি দিছো কাটা মুড়া খিনিও ভাজি দিছো লগতে আর কুকারত দি দিছো সিটি মারি দিম ইয়াতে এতিয়া ইয়াতে পানীও দি দিলোঁ কাটা মুড়াত অলপ আৰু ইপিনে খামুকটো দহটামান চিটি মাৰি দিম তাৰপিছত আৰু খাব পৰা হৈ যাব আমাৰ আমাৰ বেছি মছলা নাখায় ঘৰুৱা খাদ্য থলুৱা ট্ৰাইবেল মানুহ এনেকৈ খাওঁ সেইটো কাৰণে আপোনালোকক দেখুৱালোঁ মোৰ ব্লগ ভিডিঅ'ত কেনেকুৱা লাগিছে জনাব আৰু খামুকৰ টেষ্টটো জনাই আছোঁ আপোনালোকক ফাইনেলি মিট মছলা দি দিলোঁ আৰু বাদ বাকী বেলেগ একো মছলা নাই জিৰা টিৰাগিলা ইয়াৰ এইবিলাক দিয়া হৈছে ধনিয়া গুড়া জিলা জিৰা গুড়া এইবিলাক দিয়া হৈছে আৰু এতিয়া সুন্দৰকৈ ভাজি উঠি আমি কুকাৰত দি দিলোঁ পাঁচ ছয়টা চিটি মাৰিম ইয়াতে আৰু ইয়াৰ কিমান সুন্দৰ কালাৰ আহি গৈছে এতিয়া খালি পানী দিম আপোনালোকক দেখুৱাই দিলোঁ আপোনালোকে ভাবিব পাৰে বেলেগ বেলেগ দৃশ্য এই এইটো আপোনালোকে দেখা পাই আছে এইটো খামুখ বনাইছোঁ আৰু এইপিনে মিচেছে কাঁহী বাচন ধুই আছে এনেকৈ আৰু এইটো এটা পাকঘৰত দেখা পাইছে আপোনালোকে এইটো এটা পাকঘৰত মাংস বনাই আছোঁ সেইটোৰ কাৰণে আপোনালোকক বনাই দিলোঁ দেখুৱাই দিলোঁ
আপোনালোকে ভাবিব পাৰে ৰাতি বনাইছে দুপৰীয়া বনাইছে বেলেগ বেলেগ বনাইছে বুলি ভাবিব পাৰে এতিয়া আমাৰ ভাত ভাগাৱাৰ কাৰণে ৰেডি হৈ আছে মিছেছে ভাতখিনি ভাগাব ইয়াৰ আমাৰ পটল ভাগাই আছে ইয়াৰ আপোনাৰ কেকুৰা আহি গ'ল ইপিনে মাংস সব ৰেডি হৈ আছে আৰু দুপৰীয়াৰ খানা পূৰা ৰেডি আমাৰ খালে খাব লাগে আপোনালোকক কোনটো বেছি টেষ্টি হৈছে মই জনাম আপোনালোকক চাই থাকিব শেষলৈকে আমাৰ খানা এনেকুৱাই আৰু যিহেতু আমি লাই শাক আৰু আমাৰ জাৰিপাত দিছিলোঁ সেইকাৰণে কালাৰ পূৰা সুন্দৰ কালাৰ আহিছে আৰু খায়ো যাকে টেষ্টি লাগিব চাগে খাই আপোনালোকক জনাই আছোঁ হা গাইছ আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেলত এয়া আমি যিটো তেনেকুৱা ভিডিঅ' দিয়ে থাকোঁ ব্লগছ ভিডিঅ' আৰু আজি যিটো ফুড ব্লগছ বনাইছোঁ মই বিশেষকৈ ট্ৰাইবেল মানুহৰ থালি ডিছ কেনেকৈ আমি খাওঁ থলুৱা খাদ্য সেইবিলাককে দেখুৱালোঁ আৰু এয়া আছে লগত আছে জলকীয়া পটল এয়া কি কি দেখা পালে আপোনালোকে এয়া আমাৰ কাটামুৰা শামুক আছে লগত এয়া মাংসৰ জোল পানী লৈছোঁ এক গিলাচ আৰু মিছেছৰ খানাটো অলপ বেলেগ আৰু মিছেছে অকল মানে নৰ্মেল খানা খায় যিটো জ্বালা চালা নাথাকে সেইটো কাৰণে এতিয়া বন্ধুসকল আমি আৰম্ভ কৰিম খানা খোৱা আৰু আমি খাম এতিয়া আপোনালোকে চাই থাকিব ভগৱান এয়া বন্ধুসকল আমি এতিয়া খাম আপোনালোকে চাই থাকিব আমি আৰম্ভ কৰিলোঁ অলৰেডি আৰু পূৰা টেষ্টি হৈছে যেন লাগিছে একেবাৰে পূৰা চেণ্ট বঢ়িয়া স্মেল আহিছে এটা মজা আমাৰ থলুৱা খাদ্য ট্ৰাইবেল মানুহৰ মাংস একপিচ চাই চাওক শামুক মানে ডাঙৰ শামুকটো যে সেইটো সৰুটো নহয় ডাঙৰটো আমি বড়ো ভাষাত লাডাই শামুক বুলি কওঁ সেইটো খুবেই টেষ্টি হৈছে মইতো বইল আৰু মিছেছৰ অলপ খানাটো বেলেগ মানে এওঁ মানে অলপ ট্ৰাইবেল খানা খায় মানে নাগা মণিপুৰীবিলাক যেনেকৈ খায় এনেকুৱা অলপ বইল খায় কিছুমান খাদ্য এইটোৰ কাৰণে এওঁৰ খানাটো অলপ বেলেগ আৰু আমি পূৰা মছলাযুক্ত পূৰা জাল খাওঁ সেইটো কাৰণে আমাৰ খাদ্যটো অলপ বেলেগ বছৰৰ প্ৰথমবাৰ লাই শাক মজা লেবু টেঙাৰ আচাৰ মজা মোৰ দুখন খোৱা শেষে হোৱা নাই মই অলপ বেছিকৈ খাওঁ ভাত মানে খানা শেষ হোৱা নাই মিছেছত পূৰা শেষ গাইছ মই আপোনালোকক যেনেকৈ দেখুৱালোঁ আপোনালোকে এনেকৈ খাবচোন শামুকৰ আঞ্জা বা মাংসৰ আঞ্জা আপোনালোকে এনেকৈ খাব বহুত টেষ্টি লাগে এইটো থলুৱা খাদ্য আমি ট্ৰাইবেল মানুহ এনেকৈ খাই ভাল লাগে আপোনালোকে যদি খোৱা নাই এতিয়া নতুনকৈ ওলাইছে লাই শাক লাই শাকৰ লগত মুৰ্গীৰ মাংস খাব মজা লাগে আৰু মোৰতো আজি খাই বহুত ভাল লাগিল ছেপ্টেম্বৰৰ মাহ পৰাই নাই আমি লাই শাক খালোৱে আপোনালোকে খাব একদম টেষ্টি হৈছে জাৰিপাত নাপাহৰিব জাৰিপাতটো জাৰিপাতটো মাংসৰ লগত বহুত টেষ্টি হয় আৰু বজাৰত পোৱা যায় জাৰিপাত লৈ আহিব মাংসত কাটি দিব জোল বনাই খাব
Aha, kalau sih, halal gitu, beli. Gimana sih ini? Paru, gimana sih ini? Saya setahu itu.